নমস্কাৰ মই পল আৰু আপোনালোকে চাই আছে ডিজিটেল আসাম এই ভিডিঅ'টিত আমি আলোচনা কৰিম UPSC বা APSC এক্সামৰ বাবে প্ৰি এক্সামিনেশ্যন ফ্ৰী কোচিং আগবঢ়াইছে অসম চৰকাৰে ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে জনাব বিচাৰিছো যে এই ভিডিঅ'টি কেৱল টি ট্ৰাইবছ কমিউনিটিৰ বাবে হয় বন্ধুসকল অসম চৰকাৰৰ টি ট্ৰাইবছ ডাইৰেক্টৰেট ফৰ ৱেলফেয়াৰে আগবঢ়াইছে প্ৰি এক্সামিনেশ্যন কোচিং ফৰ টি ট্ৰাইবছ কমিউনিটি আৰু এই কোচিংটো সম্পূৰ্ণৰূপে বিনামূলীয়া হ'ব সো এতিয়া আপোনালোকক জনাব বিচাৰিছো এই প্ৰগ্ৰামটোৰ ডিটেইলছ সো এই কোচিং প্ৰগ্ৰামটো 6 মাহলৈকে চলি থাকিব গতিকে ইয়াৰ ডিউৰেচন হৈছে 6 মান্থ আৰু এই কোচিং চেণ্টাৰটোৰ ভেন্যু হৈছে আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ জৱাহৰনগৰ খানাপাৰা গুৱাহাটী 22 সো আসাম এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজত আপোনালোকে যাব লাগিব আৰু তাত এই প্ৰগ্ৰামটো কৰিব লাগিব সো কি সাবজেক্ট ইয়াত শিকোৱা হ'ব জেনাৰেল ষ্টাডিজ আৰু সিলেক্টেড অপচনেল সাবজেক্ট যি আপুনি অপচনেল সাবজেক্ট হিচাপে চুজ কৰিব সেই সাবজেক্টটো ইয়াত শিকোৱা হ'ব সো এতিয়া আহিলে এলিজিবিলিটি কন্ডিশনস যে কেনে ধৰণৰ এলিজিবিলিটি কন্ডিশন আছে সো আপোনাৰ গ্ৰেজুৱেচন থাকিব লাগিব আৰু গ্ৰেজুৱেচনত মিনিমাম 50% মাৰ্কস থাকিব লাগিব সো তাৰ পিছত সেকেন্ড কন্ডিশন হৈছে এজৰ ক্ষেত্ৰত আপোনাৰ মিনিমাম এজ 21 ইয়াৰ্স হ'ব লাগিব আৰু ম্যাক্সিমাম 32 ইয়াৰ্স হ'ব লাগিব 21 বছৰৰ পৰা 32 বছৰ বয়সৰ সকলোবিলাকে এপ্লাই কৰিব পাৰিব সো ইয়াৰ উপৰি এটা সিট ৰিজাৰ্ভেশনো আছে 20টা সিট ৰিজাৰ্ভ কৰা হৈছে হিউম্যানিটি স্ট্ৰীমৰ বাবে আৰ্টছৰ স্ট্ৰীমৰ বাবে 20টা সিট ৰিজাৰ্ভ হৈ আছে আৰু 30টা সিট ৰিজাৰ্ভ কৰা হৈছে সায়েন্স কমাৰ্চ স্ট্ৰীমৰ বাবে আৰু এই সায়েন্স কমাৰ্চ স্ট্ৰীমত ইনক্লুড হৈ থাকিব বিটেক এণ্ড আদাৰ যিবিলাক এলিট স্ট্ৰীমছ আছে সকলোবিলাক স্ট্ৰীমে ইয়াত ইনক্লুড হৈ থাকিব গতিকে 20টা সিট ইয়াত কমপ্লিটলি হিউম্যানিটিজ বা আৰ্টছৰ বাবে ৰিজাৰ্ভ হৈ আছে আৰু 30টা সিট বাকি স্ট্ৰীমবিলাকৰ বাবে ৰিজাৰ্ভ হৈ আছে সো যিসকলে সিলেক্ট হ'ব এই কোৰ্সটোৰ বাবে বা এই প্ৰগ্ৰামটোৰ বাবে তেওঁলোকৰ নামসমূহ নিউজপেপাৰত পাবলিশ কৰা হ'ব গতিকে নিউজপেপাৰৰ জৰিয়তে আপোনালোকৰ সিলেকশন লিষ্টখন চাব পাৰিব সো ইয়াৰ উপৰিও ইয়াত মেনশন কৰা হৈছে যদি আপুনি ইনকমপ্লিট এপ্লিকেশন হয় আপোনাৰ এপ্লিকেশনখন যদি কমপ্লিটলি ফিল আপ নকৰে তেনেহলে এইখন ৰিজেক্ট কৰা হ'ব যিসকলে আগৰ বছৰত এই কোচিং লাভ কৰিছিল বা এই প্ৰগ্ৰামটোত তেওঁলোকে এটেন্ড কৰিছিল তেওঁলোকক পুনৰবাৰ 2019-20 এই প্ৰগ্ৰামটোত এডমিশন দিয়া নহব সো ইয়াৰ পিছত আমি আলোচনা কৰিম সিলেকশন ক্ৰাইটেৰিয়া কেনে ধৰণৰ সিলেকশন হ'ব সো সিম্পল সিলেকশন প্ৰসেস যেটো আপোনালোকৰ গ্ৰেজুৱেচনৰ মাৰ্কৰ ওপৰত বেছ কৰি সিলেকশন কৰা হ'ব গতিকে টপ 50 ইয়াত সিলেক্ট কৰা হ'ব যিমান বিলাকে এপ্লাই কৰিব তাৰ ভিতৰত টপ 50 ইয়াতে সিলেকশন কৰা হ'ব তাৰ ওপৰত 30% সিট ৰিজাৰ্ভ কৰা আছে ওমেন ক্যান্ডিডেট সকলৰ বাবে সো ইয়াৰ পিছত আহিছো এক্সাম ফি সম্পৰ্কে সো অলৰেডি মই মেনশন কৰিছো ইয়াত কোনো ধৰণৰ এক্সাম ফিস দিব নালাগে কমপ্লিটলি ফ্ৰী হয় কিন্তু এই প্ৰগ্ৰামটো নন ৰেসিডেন্সিয়েল হ'ব আৰু ইয়াত কোনো ধৰণৰ হোস্টেল ফেসিলিটি দিয়া নহয় গতিকে আপোনালোকে নিজে এৰেঞ্জ কৰিব লাগিব পেইং গেষ্ট বা যতে আপোনালোকে থাকে এটো নিজে এৰেঞ্জ কৰি ল'ব লাগিব কিন্তু আপোনালোকৰ লজিং যেটো খৰচ হ'ব বা থকা খোৱাৰ যেটো খৰচ হ'ব হেতু টি ট্ৰাইবছ ৱেলফেয়াৰ কমিটিয়ে বহন কৰিব গতিকে তাৰ বাবদ আপোনালোকক প্ৰতি মাহত 7500 টকাকৈ দিয়া হ'ব গতিকে যদিও তেওঁলোকে হোস্টেল ফেসিলিটিজ দিয়া নাই আপোনালোকে নিজে এৰেঞ্জ কৰিব লাগিব কিন্তু তাৰ বিনিময়ত আপোনালোকক খৰচখিনি দিয়া হ'ব প্ৰতি মাহত 7500 টকাকৈ সো এতিয়া আইছো কেনেদৰে আপোনালোকে এপ্লাই কৰিব সো এপ্লাই কৰিবলৈ এটা ফৰমেট দিয়া আছে এপ্লিকেশনৰ সেই ফৰমেটটো আপোনালোকে ডাউনলোড কৰি ল'ব লাগিব বা কম্পিউটাৰত বনাই ল'ব লাগিব সো তাৰ লগত আপোনালোকে কিছু ডকুমেন্ট সাবমিট কৰিব লাগিব সেই ডকুমেন্টছখিনি তলত মেনশন কৰা আছে আৰু এই এপ্লিকেশন আৰু ডকুমেন্টছসমূহ এটাচ কৰি আপোনালোকে এই এড্ৰেছটোত পোষ্ট কৰিব লাগিব এড্ৰেছটো হৈছে ডাইৰেক্টৰেট অফ টি ট্ৰাইবছ ৱেলফেয়াৰ আসাম ৰূপনগৰ গুৱাহাটী 32 সো এই পোষ্টেল এড্ৰেছত আপোনালোকে এপ্লিকেশনখন পোষ্ট কৰি দিব সো কি ডকুমেন্টছ আপোনালোকে সাবমিট কৰিব লাগিব এপ্লিকেশনখনৰ লগত এটাচ কৰিব লাগিব ইয়াত লিষ্টখন দিয়া আছে কাষ্ট সাৰ্টিফিকেট আপোনালোকে দিব লাগিব ডেট অফ বাৰ্থৰ বাবে আপোনালোকে HSLC ৰ এডমিট কাৰ্ডখন দিব লাগিব তাৰ উপৰি মাৰ্কশ্বিটৰ কপি এটা দিব লাগিব ডিগ্ৰী লেভেলৰ অনলি দিলে হল ডিগ্ৰী লেভেলৰ মাৰ্কশ্বিটৰ কপিসমূহ দিলে হল সো তাৰ উপৰি বেংক পাছবুকৰ যেটো ফাৰ্স্ট পেজ আছে প্ৰথম পেজটোৰ এটা ফটোকপি দিব লাগিব ইয়াৰ ওপৰত তিনিখন ৰিসেন্ট পাসপোৰ্ট সাইজ ফটোগ্ৰাফ দিব লাগিব আৰু গোটেইবিলাক সেলফ এটেস্টেড হ'ব লাগিব সো ইয়াৰ লাষ্ট ডেট হৈছে 31 আগষ্ট গতিকে কমপ্লিটলি আপোনালোকৰ হাতত এমাহ সময় আছে এমাহৰ ভিতৰত আপোনালোকে আপোনাৰ এপ্লিকেশনখন পোষ্ট কৰিব লাগিব সো ভিডিঅ'ৰ ডেসক্ৰিপচন বক্সত এটা লিংক দিয়া আছে তাত এপ্লিকেশন ফৰমেটটো দিয়া আছে আপোনালোকে ডাউনলোড কৰি ল'ব পাৰিব সো এনে ধৰণৰ এটা এপ্লিকেশন ফৰমেট হ'ব ইয়াতে আপোনাৰ ক্যান্ডিডেটৰ নাম জেন্ডাৰ এজ ফাদাৰ্স নেম পাৰ্মানেন্ট এড্ৰেছ থাকিব সো তেনেকুৱা কৰেসপন্ডেন্স এড্ৰেছ দিব লাগিব টেলিফোন নম্বৰ এনেকুৱা ধৰণৰ আৰু আপোনালোকৰ একাডেমিক মাৰ্কসমূহ ইয়াতে দিব লাগিব সো তাৰ উপৰি আপোনালোকৰ ফটো তিনিটা ফটো ইয়াতে পেষ্ট কৰিব লাগিব ওপৰত সো এইখিনি আপোনালোকে ফিল আপ কৰিব লাগিব আৰু সেন্ড কৰিব লাগিব সো ইয়াতে বেংকৰ ডিটেইলছখিনি এই কাৰণে বিচৰা হৈছে কাৰণ আপোনালোক প্ৰতি মাহত যেটো ভাত্তা বা যেটো খৰচ আপোনালোকৰ দিয়া হ'ব থকা আৰু খোৱাৰ সেই টকাখিনি আপোনালোক বেংক একাউণ্টৰ জৰিয়তে দিয়া হ'ব সেইভাবে তেওঁলোকে বেংকৰ ডিটেইলছ বিচাৰিছে সো ফ্ৰেন্ডছ আজি ভিডিঅ'টি ইমানেই আছিল যদি ভিডিঅ'টি ভাল লাগিছে লাইক আৰু শেয়াৰ কৰিব নপৰিব যদি প্ৰথমবাৰ মোৰ
মোৰ চেনেলটো ভিজিট কৰিছে তেনে চেনেলটি সাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটি প্ৰেছ কৰিবলৈ একেবাৰে নপৰিব আজিলৈ বিদায় লৈছো ধন্যবাদ